নমস্কাৰ মই নিতুমণি দাস আৰু আপোনালোকে চাই আছে নিতুস টেক বন্ধুসকল দুদিনৰ বিৰতিৰ মূৰত আজি পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল নিতুস টেকলৈ মানে দুদিন আপোনালোকক এটাও কন্টেন্ট দিব পৰা নাছিলো মানে মোৰ দাঁতৰ বিষ হৈ আছিল তো এতিয়া ভাল পালো অলপ চলপ সম্পূৰ্ণৰূপে ভাল পোৱা নাই তো বলক আজিও কেইটামান গৰম গৰম টেক নিউজ আপোনালোকৰ বাবে লৈ আহিছো আৰু আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব স্কিপ নকৰিব কাৰণ বহুত গৰম ইয়াৰ বহুত ভাল টেক নিউজ আমাৰ হাতত আহি পৰিছে তো ভিডিওটো শেষলৈকে চাই থাকক আমাৰ তো প্ৰথমটো খবৰ আহি পৰিছে বতৰ ফালৰ পৰা বন্ধুসকল বতে আজি এটা নতুন সাব ব্ৰেণ্ড লঞ্চ কৰিছে আৰু এই সাব ব্ৰেণ্ডটোৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ অডিও প্ৰডাক্টস এফৰ্ডেবল প্ৰাইচত ক্ৰয় কৰিবলৈ পাব আৰু এই সাব ব্ৰেণ্ডটোৰ অতিকৈ সুলভ মূল্যৰ প্ৰডাক্টৰ নাম হৈছে Edict EP01 আৰু এই প্ৰডাক্টটো হৈছে ডাল earphone আৰু আপোনালোকে এই earphone-ডাল মাত্ৰ 299 টকাত ক্ৰয় কৰিবলৈ পাব আৰু এই 299 টকাত ক্ৰয় কৰি পেলাই 1 ইয়াৰ ম্যানুফ্যাকচাৰাৰ ওয়াৰেন্টি আপোনালোকে পাব ধৰি লওক আপোনালোকৰ প্ৰডাক্টটো 1 বছৰৰ ভিতৰত বেয়া হৈ গ'ল তেতিয়া আপোনালোকে যোনটো এডিক্টৰ মেইল আইডি থাকে বা কন্টাক্ট ডিটেইলছ থাকে কাস্টমাৰ কেয়াৰৰ তাত কল কৰি পেলাই আপোনালোকে ওয়াৰেন্টি ক্লেইম কৰিব পাৰিব আৰু কোনো ধৰণৰ সাৰ্ভিস চেণ্টাৰত যোৱা হেডেক ল'বলগীয়া নহয় আপোনালোকে আৰু ওয়াৰেন্টি ক্লেইম কৰাৰ পিছত এডিক্টে মানে এডিক্টৰ যোনটো পাৰ্টনাৰশ্বিপ থকা থাকে যোনটো কুৰিয়াৰ পাৰ্টনাৰৰ লগত সেই কুৰিয়াৰ পাৰ্টনাৰে আপোনাৰ প্ৰডাক্টটো ঘৰৰ পৰা আহি লৈ যাব মানে বেয়া হোৱা প্ৰডাক্টটো আৰু ভাল কৰাৰ পিছত ধৰি লওক ৰিপ্লেসমেন্ট ওয়াৰেন্টি উইদিন 10 to 15 ডেজৰ ভিতৰত আপোনালোক প্ৰডাক্টটো ৰিটাৰ্ণ দি দিব এতিয়া মই আইছো 2 নম্বৰ টেক নিউজটো লৈকে বন্ধুসকল Xiaomi Mi Band 5 আৰু Mi Watch Revolve অহা মাহত আমাৰ ভাৰতবৰ্ষত লঞ্চ হ'ব পাৰে বুলি জানিব পৰা গৈছে আৰু এই কথা এক লিক অনুসৰি জানিব পৰা গৈছে এতিয়া মই আইছো 3 নম্বৰ টেক নিউজটো লৈকে বন্ধুসকল Tecno Spark Go 2020 মডেলটো অহাকালি আমাৰ ভাৰতবৰ্ষত লঞ্চ কৰিব আৰু এই স্মাৰ্টফোনটো আপোনালোকে ফ্লিপকাৰ্টৰ জৰিয়তে ক্ৰয় কৰিবলৈ পাব আৰু এই স্মাৰ্টফোনটো 2019 মডেলটোতকৈ লাৰ্জাৰ বেটাৰী আৰু লাৰ্জাৰ ডিসপ্লে দেখিবলৈ পাব বুলি জানিব পৰা গৈছে এতিয়া মই আইছো 4 নম্বৰ টেক নিউজটো লৈকে বন্ধুসকল Realme 7 নামৰ স্মাৰ্টফোনটো লঞ্চৰ পূৰ্বে আমাৰ তাত লাইভ ফটো আহি পৰিছে আৰু এই ফটোখন মই এখিনিতে আপলোড কৰি দিছো আৰু এই ফটো অনুসৰি স্মাৰ্টফোনটোত কোৱাড ৰিয়াৰ কেমেৰা ষ্টাফ দেখিবলৈ পোৱা গৈছে আৰু এই স্মাৰ্টফোনটোত 5 কাট আউট ডিসপ্লে থাকিব বুলি জানিব পৰা গৈছে আৰু বন্ধুসকল এই ফটোখন টিভি ষ্টাৰ ইয়োগেছে টুইটাৰত আপলোড কৰিছিল বুলি জানিব পৰা গৈছে এতিয়া মই আইছো 5 নম্বৰ টেক নিউজটো লৈকে বন্ধুসকল Redmi K30 নামৰ স্মাৰ্টফোনটো আমাৰ ভাৰতবৰ্ষত লঞ্চ হ'ব পাৰে আৰু এই কথা টিভি ষ্টাৰ ঈশানগৰলৈ এক কোলাবৰেচনত জানিবলৈ দিছে বুলি জানিব পৰা গৈছে এতিয়া মই আইছো 6 নম্বৰ টেক নিউজটো লৈকে বন্ধুসকল PUBG মোবাইলৰ এৰেংগল মেপখনত ভাৰ্সন 2.0 আপডেটটো ৰিলিজ দিব সেপ্টেম্বৰ মাহৰ 8 তাৰিখে আৰু বন্ধুসকল এই আপডেটৰ জৰিয়তে আপোনালোকে কুৱেৰি প্ৰিজন মিল্টা পাৱাৰৰ দৰে ঠাইত বিভিন্ন ধৰণৰ মেজৰ চেঞ্জেছ দেখিবলৈ পাব বুলি জানিব পৰা গৈছে মই আইছো 7 নম্বৰ টেক নিউজটো লৈকে বন্ধুসকল Paytm মলৰ কথা আপোনালোকে বহুতে হয়তো জানে আৰু এই Paytm মল এটা সাইবাৰ ক্ৰাইম গ্ৰুপৰ দ্বাৰা হেক হোৱা বুলি জানিবলৈ পৰা গৈছে আৰু বন্ধুসকল এই ক্ষেত্ৰত কোম্পানীটোৱে কৈছে যে ইয়াৰে ডাটাসমূহ সেফ আৰু সিকিউৰ হৈ আছে আৰু বন্ধুসকল হেকাৰ গ্ৰুপ জন উইকে 10 ETH ডিমান্ড কৰিছে বুলি জানিব পৰা গৈছে এতিয়া মই আইছো 8 নম্বৰ টেক নিউজটো লৈকে Redmi এডাল earphone 10mm ডাইভাৰ্ছৰ সৈতে লঞ্চ কৰিব পাৰে বুলি জানিব পৰা গৈছে আমাৰ ভাৰতবৰ্ষত আৰু এই কথা টিভি ষ্টাৰ ঈশানগৰলৈ এক টুইটৰ জৰিয়তে আমাক জানিবলৈ দিছে এতিয়া মই আইছো 9 নম্বৰ টেক নিউজটো লৈকে বন্ধুসকল GoPro Hero 9 নামৰ একশন কেমেৰাটো কালাৰ ফ্ৰন্ট স্ক্ৰীন আৰু 5K ভিডিঅ' ৰেকৰ্ডিঙৰ সৈতে এভেইলেবল হ'ব পাৰে বুলি জানিব পৰা গৈছে এতিয়া মই আইছো 10 নম্বৰ টেক নিউজটো লৈকে বন্ধুসকল নেটফ্লিক্সে এতিয়া বিনামূলীয়াকৈ অফাৰ কৰি আছে 3খনকৈ মুভিজ আৰু লগতে 7টাকৈ টিভি শ্ব'জ আৰু এই টিভি শ্ব'সমূহৰ আপোনালোকে প্ৰথম শ্ব'টো বিনামূলীয়াকৈ চাব পাৰিব বুলি জানিব পৰা গৈছে আৰু বন্ধুসকল আজিৰ টেক নিউজৰ এপিসোডটো ইমানতে অন্ত পৰিল আৰু যদি আপোনালোকে টেক নিউজ কেইটা চাই সঁচাকৈ ভাল পালে তেতিয়াহ'লে ভিডিওটো লাইক কৰি দিয়ক কমেন্ট কৰি জনাওক কেনে পালে আৰু লগতে প্ৰথমবাৰৰ বাবে যদি আপুনি মোৰ ভিডিও চাই আছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি কাউতা ঘণ্টা বটনটো দবাই দিয়ক আজিলৈ ইমানেই জয় আই অসম জয় হিন্দ